হেল্ল' ফ্ৰেণ্ডছ, আজি আপোনালোকৰ বাবে আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ ছাগলী ফাৰ্মৰ লগত জড়িত। এইটো এটা আপোনাৰ F2 মেল হয় আৰু ছাগলীটো গুৱাহাটীৰ আজাদ আছে। আৰু ছাগলীটোৰ বৰ্তমান বয়স আপোনাৰ এবছৰ হৈ গৈছে আৰু 2 দাঁতত ধৰিছে। ছাগলীটোৰ বৰ্তমান ধৰক বডি ৱেইট 30 কেজি প্লাছ আছে আৰু হাইট 30 ইঞ্চিমান আছে। যদি কোনোবাই ধৰক ব্ৰিডাৰ হিচাপত ল'ব খোজে তেনেহ'লে ছাগলীটো ল'ব পাৰে। বহুত ধুনীয়া হয় আৰু এক্টিভ হয় আৰু অলৰেডি 2টা ছাৰ্ভিচ দিছে বুলি মোক জনাইছে দাদাজনে। আৰু দাদাজনৰ কণ্টেক্ট নাম্বাৰটো মই ডিছপ্লেত দি দিছোঁ, মৃদুলদাৰ নাম্বাৰটো। তো মৃদুলদাৰ লগত আপোনালোকে যোগাযোগ কৰি আপোনালোকে ছাগলীটোৰ প্ৰাইজৰ কথাটো পাতি ল'ব পাৰিব। তেখেতে মোক প্ৰাইজৰ কথা একো জনোৱা নাই এতিয়ালৈ। আৰু তেখেতে মোক জনাইছে ভেকচিনেশ্যন কৰি থৈ দিয়া আছে, মানে PPRৰ ভেকচিনেশ্যনটো কৰা আছে, লগতে আপোনাৰ FMD ভেকচিনেশ্যনটো কৰা বুলি তেখেতে মোক জনাইছে। তো যদি আপোনালোকে ছাগলীটো ল'ব খোজে তো ভেকচিনেশ্যনৰ একো অসুবিধা নাই আৰু আপোনালোকে ডাইৰেক্ট ফাৰ্মত নিব পাৰিব, একো অসুবিধা নাই, কাৰণ ভেকচিনেশ্যন যিহেতু কৰি থৈ দিয়া আছে। তো ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পাইছে তেনেহ'লে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেল আইকনটো প্ৰেছ কৰি দিব। তো ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।